Pojon Korsus. সাধাৰণতে কুকুৰ মেকুৰী কাজিয়া দেখা পোৱা যায়, কিন্তু এইবাৰ কুকুৰ মেকুৰী কাজিয়া নহয়। এইবাৰ চৰ্চা ভেকুলী আৰু কুকুৰৰ যুঁজ। ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে যুঁজখন। আজি আমি আপোনালোকক দেখুৱাব লৈছো অলপ ব্যতিক্ৰম, কুকুৰ আৰু ভেকুলীৰ মাজত তীব্ৰ কাজিয়া। আপুনি হয়তো নিশ্চয়কৈ ভাবিছে কুকুৰৰ সৈতে কেনেকৈ ভেকুলীৰ কাজিয়া হ'ব পাৰে, কিন্তু এয়া সঁচা। যুদ্ধ কৰিছে এটা সৰু ভেকুলীয়ে। ভেকুলীটিয়ে কুকুৰৰ সৈতে যুদ্ধ কৰিলে নিশ্চয়কৈ কুকুৰটোৱে জয় হ'ব বুলি সকলোৰে মনত হয়তো এইটো প্ৰশ্নৰ উদয় হৈছে। হয়নে? যদিহে এনেকৈ ভাবিছে কুকুৰ ভেকুলীৰ কাজিয়াখনত কুকুৰটো জয় হৈছে, তেন্তে আপুনি ভুল ভাবি আছে। যুদ্ধখনত ভেকুলীটোৱে কুকুৰটোৰ ওপৰত আক্ৰমণাত্মক হোৱা দেখা গৈছে। সঁচাকৈ যুঁজখন চাবলৈ এক বিস্ময়কৰ হৈ পৰিছে। নিউজ টেক্স ৰিপৰ্ট, টিএনএল নিউজ।